হেল্ল' মোৰ মৰম বন্ধু বান্ধৱীসকল, আজি তোমালোকৰ বাবে উপসৰ্গ আৰু অনুসৰ্গৰ খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন কেইটামান লৈ আছো। প্ৰশ্নৰ লগতে কেইটামান মই কৈ যাম কি কাৰণে কি হৈছে, ঠিক আছে? আৰু পৰীক্ষাত আহি থাকে আৰু সঘনাই আহি থাকে, মানে তোমালোকে ইম্পৰ্টেণ্ট বুলি ধৰি ল'বা আৰু চাবা ভিডিঅ'টো সম্পূৰ্ণকে, তাকে বুলি আশা কৰিলো, চাই যাব। উপসৰ্গ যিবোৰ অব্যয় শব্দ ধাতু বা কিদাতুৰ পৰা আগত বহি বিভিন্ন অৰ্থ প্ৰকাশ শব্দ গঠন কৰে, সেয়ে উপসৰ্গ বা পূৰ্বসৰ্গ বোলা হয়। মানে এতিয়া উপসৰ্গৰ আন এটা নাম হৈছে কি? পূৰ্বসৰ্গ, মানে সমাৰ্থ শব্দ হৈছে পূৰ্বসৰ্গ। যদি কয় কোনোবাই উপসৰ্গৰ আন এটা নাম কি হৈছে? পূৰ্বসৰ্গ। তাৰপিছত মানে ধাতুৰ আগত বা কিবাৰ আখৰ আগত যদি কিবা এটা পঢ়ে, এতিয়া প্ৰমাণ, প্ৰমাণটো হৈছে, প্ৰটো হৈছে এতিয়া উপসৰ্গ। যেনেকে ধাতুৰ আগত বহি বা কিধাতুৰ আগত বহি কিবা এটা শব্দ এটা সৃষ্টি হলেই তাকে উপসৰ্গ বোলে। উপসৰ্গ যুগত সৃষ্টি হোৱা শব্দবোৰৰ বিশেষ্য বা বিশেষণৰ হয়। সংস্কৃত ভাষাত 20টা উপসৰ্গ আছে, 20টা আছে, তলত সেইবোৰৰ উপসৰ্গৰ লগত প্ৰয়োগবোৰৰ দিয়া হল, তলত চোৱা দিয়া আছে। আৰু কি কি আছে চোৱা? পৰপ্ৰ, পৰা, অপ, সম, নি, অব, অনু, নিৰ, দূৰ, বি, অধিক, মানে অধিকাৰ, অধিবাস, আধিবতা, এনেকে ধেৰ কিবা কিবি আগতটো হলে, মানে এতিয়া পৰপ্ৰটো আগত হলে, পৰাটো হলে পৰাজয়, পৰাক্ৰম, এনেকে মানে পৰাটো আগত হয় সেনেকে শব্দ এটা গঠন হয়, সেইটোকে উপসৰ্গ বোলে। যেনেকে অধি, অধিটোৰ য'ত আখৰ আগত থাকে তাক উপসৰ্গ বোলে। যথ নম্বৰ সু, সুটো যদি আগত থাকে, সুৰভি, সুৰভি মানে সুটো হৈছে উপসৰ্গ। উক্ষ, উক্ষ উন্নতি, উক্ষক্ৰ মানে উক্ষটো আগত থাকে যদি সেইটো হ'ব উপসৰ্গ। পৰি, পৰিটো হৈছে উপসৰ্গ, য'ত পৰিৱেশ মানে পৰিটো হৈছে উপসৰ্গ। প্ৰতি, প্ৰতি, প্ৰতিদান, প্ৰতিটো হৈছে উপসৰ্গ। অভি, অভিটো হৈছে উপসৰ্গ। অপি, অপিটো হৈছে উপসৰ্গ। অতিটো হৈছে উপসৰ্গ। উপ হৈছে উপসৰ্গ। আ হৈছে উপসৰ্গ। যেনেকে আভৰণ, এতিয়া গম পালা নহয় উপসৰ্গ কাক কয়। এতিয়া আমি যাওঁ অনুসৰ্গ কাক বোলে, ঠিক আছে? বুজি পালা নহয়? যদি বুজি পালা এটা লাইক কৰি দিবা, আৰু যদি বুজি নাই পোৱা কমেণ্ট বক্সত জনাবা, আৰু এটা ছাবস্ক্ৰাইব কৰি থবা, যেতিয়া মই নতুন নতুন ভিডিঅ' দিওঁ তোমালোকে পোনপ্ৰথমে গৈ ভিডিঅ'টো পাই যোৱা, ঠিক আছে? যেতিয়া মই ভিডিঅ'টো আপলোড দিওঁ, মানে যেতিয়া দিওঁ তেতিয়া তোমালোকে পাবা, সেইকাৰণে ছাবস্ক্ৰাইব কৰি পিনে বেল আইকনটো অল অন ৰাখি থবা, ঠিক আছে? এতিয়া নেক্সট প্ৰশ্নটোলৈ যাওঁ। প্ৰশ্ন নহয়, কওঁ কি অনুসৰ্গ। এতিয়া অনুসৰ্গ যিবোৰ অব্যয় বিশেষ্য আৰু ক্ৰিয়াপদৰ শেষত বহি বাক্য অৰ্থ পোষণ কৰাত সহায় কৰে তাকে অনুসৰ্গ বোলে। অনুসৰ্গৰ প্ৰসংগ বুলিও কোৱা হয়, প্ৰসৰ্গ বুলিও কোৱা হয়, মানে তাৰ আন এটা নাম হৈছে, অনুসৰ্গৰ আন এটা নাম হৈছে প্ৰসৰ্গ বুলিও কোৱা হয়, মানে কিছুমানে কয় প্ৰসৰ্গ। প্ৰয়োগ তথা উদাহৰণ, ই, ইটো হৈছে এতিয়া অনুসৰ্গ। টকাই, মানে ইটো লাষ্টত খাইছে দেখিছাই, এইটো হৈছে অনুসৰ্গ। এ, এ মায়ে, এ মানে ময়ে, ময়ে হৈছে, এটো হৈছে, এ কাৰটো হৈছে এতিয়া অনুসৰ্গ। যেনেকে উ, এই, কে, কু, কৌ, দি, হে, সেইবোৰ লাষ্টত যদি বহে তাকেই কয় অনুসৰ্গ। বুজি পালা চাগে কি জানি এইখিনি অনুসৰ্গ কাক কয়, মানে এই এ, ই, আই আছে যে এইবোৰ যোনবোৰ আখৰ লাইনকে দেখি যায় সেইখিনি যদি লাষ্টত বহে তাকেই অনুসৰ্গ বোলে। আৰু যদি বুজি নাই পোৱা কমেণ্ট বক্সত জনাবা, মই বুজাবলৈ চেষ্টা কৰিম। এতিয়া চোৱা এইখিনি ক্ৰিয়াবাচক অনুসৰ্গ অনুপদ, একা, গৈ, চাগৈ, চোন, জানো, দেই, দেখোন, নে, নেকি, হবলা, হক, সি, হেতেন, মানে এতিয়া একা হৈছে কি, মই সেই বিষয়ে নেৰিম একা, লাষ্টত আছে যে এইটো হৈছে ক্ৰিয়াবাচক অনুসৰ্গ অনুপদ। গৈ, তুমি গৈ পাই ফোন কৰিবা, এতিয়া গৈটো হৈছে ক্ৰিয়াবাচক অনুসৰ্গ। এতিয়া চোৱা, চাগৈ, ঘৰটো, ঘৰত চাগৈ এতিয়া আলহী আহিছে, চোন, মিননীতি চোন আহিব পাৰে, জানো, ল'ৰাটো পঠালো, ভাল হব হব জানো, দেই, নহাকৈ নাথাকিবা দেই, দেখোন, তেওঁ দেখোন নাহিল, নে, চাহ পানী খাবা নে, নেকি, বন ভোজলৈ তুমি যাবা নেকি, হবলা, হবলা, এইবাৰ খেলখন হব হব হবলা, হক, আজিলৈ যাওঁ, হক, সি, তেওঁ, ভালেৰে ঘৰ পালেহি, হেতেন, ৰাম যোৱা হেতেন, ভাল আছিল,
এইবোৰ হৈছে ক্ৰিয়াবাচক অনুসৰ্গ। বুজি পালা নহয় এতিয়া? যদি বুজি নাই পোৱা কমেণ্ট বক্সত জনাবা আৰু ছাবস্ক্ৰাইব কৰি থবা, তেতিয়া মই নতুন নতুন ভিডিঅ' দিলে তোমালোকে পোনপ্ৰথমে পাই যোৱা। ঠিক আছে, লাইকটো কৰি থবা বুজি পালা যদি। ঠিক আছে, এতিয়া বেলেগ এটা প্ৰশ্নলৈ যাওঁ। এতিয়া প্ৰশ্নখিনিলৈ যাওঁ, খুবেই দৰকাৰী প্ৰশ্নখিনি চাই লওঁ, ইম্পৰ্টেণ্ট, মানে পৰীক্ষাত আহি থাকে, আহিবও পাৰে, বহুত আহি থাকে মানে এইখিনি আহিবই কোনোবা এটা। এক নম্বৰ, উপসৰ্গ বা অনুসৰ্গৰ তিনিটা উদাহৰণ দিয়া। উত্তৰ, উপসৰ্গ। ক, পৰপ্ৰটো হৈছে উপসৰ্গ, মই উঠতি কৈ আহিছো। প্ৰহিন্দী, প্ৰহিন্দী, প্ৰস্থান, প্ৰমাণ ইত্যাদি। খ নম্বৰ, এনেকে উদাহৰণ দিব লাগিব। পৰা, পৰাক্ৰম, পৰাজয়, পৰা, পৰাগ। গ নম্বৰ, অপ, অপকাৰ, অপৰাধ, অপমান, এনেকে দিব লাগিব উদাহৰণ। ঠিক আছে, অনুসৰ্গ, ই, টকাই, জদাই, এ, এ, এইটো হৈছে অনুসৰ্গ। ময়ে, মানে এইটো য'ত লাষ্টত হৈছে তাকে অনুসৰ্গ বোলে। উটো যেনেকে লাষ্টত হৈছে ময়ো, যেনেকে উপসৰ্গ। এক নম্বৰ, উপসৰ্গ কাক বোলে? উপসৰ্গ দুটা উদাহৰণ দিয়া, তাৰ ব্যৱহাৰ দেখুওৱা। এইটো খুবেই ইম্পৰ্টেণ্ট, পৰীক্ষাত আহি থাকে। আৰু উপসৰ্গ কাক বোলে, এইটো মই ফাৰ্ষ্টতে দিয়া হৈছে, এইটো তোমালোকে যদি ভিডিঅ'টো চাইছা আৰামছে পাৰিবা, ঠিক আছে, আৰু মুখস্থ কৰি যাবা এইখিনি। ঠিক আছে, উপসৰ্গৰ দুটা উদাহৰণ দিয়া, উদাহৰণ তোমালোকে পাৰিবা, উপসৰ্গ বেছি টান নহয়, তাত ওপৰত যি থাকে, ঠিক আছে, তাৰ ব্যৱহাৰ দেখুওৱা। ঠিক আছে, তলত মই উত্তৰখিনি দিছো। উত্তৰ, যিবোৰ অব্যয় শব্দ ধাতু বা ক্ৰীড়াটোৰ পদৰ আগত বহি বিভিন্ন অৰ্থ প্ৰকাশ শব্দ গঠন কৰে, সেয়ে উপসৰ্গ বা পূৰ্বসৰ্গ বোলে। এতিয়া উদাহৰণ, ক নম্বৰ, পৰপ্ৰ, প্ৰহিন্দ, প্ৰস্থান, প্ৰমাণ ইত্যাদি। খ নম্বৰ, পৰা, পৰাক্ৰম, পৰাজয়, পৰাগ, এইবোৰ ইত্যাদি। তো নম্বৰ, অনুসৰ্গ কাক বোলে? অনুসৰ্গ দুটা উদাহৰণ দিয়া, তাৰ ব্যৱহাৰ দেখুওৱা। আৰু তিনি নম্বৰত কৈছে কি, অনুসৰ্গ কাক বোলে? অনুসৰ্গত দেখিছা তোমালোকে, মই যেতিয়া ভিডিঅ' দিছো চাইছা আৰামছে পাৰিবা, ঠিক আছে। অনুসৰ্গ দুটা উদাহৰণ দিয়া, তাৰ ব্যৱহাৰ দেখুওৱা। উত্তৰ, যিবোৰ অব্যয় বৈশিষ্ট্য আৰু ক্ৰিয়াপদৰ শেষত বহি বাক্য অৰ্থ প্ৰস্তুত কৰাত সহায় কৰে তাকে অনুসৰ্গ বোলে। অনুসৰ্গৰ প্ৰসংগ প্ৰসংগ বুলিও কোৱা হয়। প্ৰয়োগ, অৰ্থ, উদাহৰণ, ই, টকাই, জদাই, এই, ময়ো, এই মানে ময়ে, মানে এইটো তলত হৈছে, মই কৈ আহিছো ন ভিডিঅ'ত। ঠিক আছে, মনত ৰাখিবা, আৰামছে পাৰিবা, পৰীক্ষাত আহিলে নম্বৰ ল'বা। সিমানে। চাৰি নম্বৰ প্ৰশ্নৰ, শব্দৰ আগত উপসৰ্গ বহে নে অনুসৰ্গ বহে? মই আগতে কৈ আহিছো, উপসৰ্গ আগত বহে আৰু অনুসৰ্গ পাছত বহে। যেনেকে ই, মই ফাৰ্ষ্টত কৈছিলো যে ইৰটো আৰু পৰটো উপসৰ্গটো পৰটো হৈছে যেনেকে আগত বহে আৰু ইটো লাষ্টত বহে, সেইকাৰণে অনুসৰ্গ। পাঁচ নম্বৰ, উত্তৰটো হ'ব উপসৰ্গ। পাঁচ নম্বৰ, প্ৰ আৰু নাইবা পৰি উপসৰ্গ যোগ কৰি দুটা শব্দ লিখা। প্ৰ হ'লে যিটো যি হ'লেও হ'ব, তোমালোকে দিয়াৰ ধৰণে নহ'লেও হ'ব। উত্তৰ, পতি বা এইটো লিখা আছে প্ৰ, প্ৰহিন্দী, প্ৰস্থান, প্ৰমাণ ইত্যাদি, মানে পতি চতি কিবা কিবি ধেৰ কিবা কিবি হ'ব, মানে পৰটো আগত হ'ব লাগিব, প্ৰটো আগত হ'ব লাগিব। পৰি, যেনে পৰিটো পৰিৱেশ, পৰিষ্কাৰ, পৰিমণ্ডল, পৰিষ্কাৰ, পৰিণীতি, ধেৰ কিবা কিবি সেনেকে হ'ব। ছয় নম্বৰ, অনুসৰ্গ যোগ কৰি দুটা শব্দ লিখা। উত্তৰ, ই, টকাই, যেনেকে ইটো লাষ্টত হৈছে এইটোকে অনুসৰ্গ বোলে, যেনেকে তুমি ইটো লাষ্টত দি দিয়া তাকেই অনুসৰ্গ হ'ব। জোদাই, এক, ময়ে, এনেকে হ'ব। মানে বাৰে প্ৰতি এইকেইটা পৰীক্ষাত আহি থাকে। সাত নম্বৰ, অপ, অপ, অপটো হৈছে এতিয়া উপসৰ্গ যুক্ত হোৱা দুটা শব্দ লিখা। উত্তৰ, অপকাৰ, উপৰাধ, এতিয়া অপটো হৈছে উপসৰ্গ, উপসৰ্গৰ পৰা তুমি দুটা শব্দ লিখিব গৈছে, এনেকে অপকাৰ আৰু অপৰাধ। আঠ নম্বৰ, চান, অনুসৰ্গ, প্ৰয়োগ, দেখুওৱা, এটি বাক্য লিখা। উত্তৰ, চোন, চোন, এতিয়া উঠনি কৈছিলো যে চোনটো হ'ব মিনতি, চোন আহিব পাৰে, এইটো ক্ৰিয়াবাচক শব্দ বুলি আছিলে, সেইটোৱে তোমালোকে চাই যাবা। ঠিক আছে, ন নম্বৰ, সম, উপসৰ্গ হোৱা দুটা উদাহৰণ লিখা। উত্তৰ, সংগীত, সংকৃষ্ট, সংকৃষ্ট, এইটো চাই যাবা। দহ নম্বৰ, দেই, অনুসৰ্গ, প্ৰয়োগ, দেখুওৱা, এটি বাক্য লিখা। উত্তৰ, দেই, নাই, নাহাই, নহাকৈ, নাথাকিবা, দেই, এইটো অনুসৰ্গৰ, যেনেকে লাষ্টত বহিছে দেইটো, এইটো অনুসৰ্গৰ প্ৰয়োগ। এঘাৰ নম্বৰ, এঘাৰ নম্বৰ, হবলা, অনুসৰ্গৰ ব্যৱহাৰ কৰি এটি বাক্য লিখা। উত্তৰ, হবলা, এইবাৰ খেলখন হবলা,
এইটো অনুসৰ্গৰ এটা ক্ৰিয়াবাচক শব্দ অনুপদ। 12 নম্বৰ, হক অনুসৰ্গ ব্যৱহাৰ কৰি এক বাক্য লিখা। উত্তৰ হক, আজিলৈ যাওঁ হক। আজি মানে ভিডিঅ'টো যদি ভাল পালে এটা লাইক কৰি দিবা আৰু ছাবস্ক্ৰাইব কৰি থবা, যেতিয়া মই নতুন নতুন ভিডিঅ' দিওঁ তেতিয়া পোনপ্ৰথমে পোৱা। আজি ভিডিঅ'টো ইমানে, শেষৰ বাবে চোৱাৰ কাৰণে মই কি বুলি ধন্যবাদ জ্ঞাপন কৰিম। আৰু এইকেইটা খুবেই ইম্পৰ্টেণ্ট, পৰীক্ষাত আহি থাকিব, আৰু তোমালোকে যদি সম্পূৰ্ণ চোৱা নাই সম্পূৰ্ণ চাবা আৰু বুজি পাবা। আৰু মই বহুত ধুনীয়া ধুনীয়া ভিডিঅ'